আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ' লৈ। অসমৰ জনপ্ৰিয় গায়ক গায়িকাসকলে এই নিশা গান গাবলৈ বাৰু কিমান টকা লয় আপোনালোকে জানেনে? আৰু যদিহে নাজানে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে। জানিলে হয়তো আপোনালোকৰো চকু কপালত উঠিব যে কেইগৰাকীমান জনপ্ৰিয় গায়ক গায়িকাই এই নিশাতে গান গাই কিমান টকা লয়। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখুৱাম এই জনপ্ৰিয় গায়ক গায়িকাৰ এনিশাৰ মূল্য কিমান। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। জনপ্ৰিয় গায়ক দীক্ষু শৰ্মাৰ এনিশাৰ গান গোৱাৰ মূল্য হৈছে 4-5 লাখ টকা। অন্যতম জনপ্ৰিয় গায়ক নীল আকাশৰ এনিশাৰ গান গোৱাৰ মূল্য হৈছে 5-6 লাখ টকা। ভৃগু কাশ্যপৰ এনিশাৰ গান গোৱাৰ মূল্য হৈছে 3-6 লাখ টকা। উদীয়মান জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰৰ এনিশাৰ গান গোৱাৰ মাননি হৈছে 5-6 লাখ টকা। আনহাতে নাহিদ আফ্ৰিনৰ এনিশাৰ গান গোৱাৰ মাননি হৈছে 3-6 লাখ টকা। অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ এনিশাৰ গান গোৱাৰ মাননি হৈছে 6-9 লাখ টকা। নৱপ্ৰজন্মৰ আন এগৰাকী উদীয়মান কণ্ঠশিল্পী ৰিচা ভৰদ্বাজৰ এনিশাৰ গান গোৱাৰ মূল্য হৈছে 1.5-2 লাখ টকা। বৰ্ণালী কলিতাৰ এনিশাৰ গান গোৱাৰ মাননি হৈছে 3-4 লাখ টকা। আনহাতে সুবাসনা দত্তৰ এনিশাৰ গান গোৱাৰ মাননি হৈছে 3 লাখ টকা। প্ৰিয়ংকা ভঁৰালীৰ এনিশাৰ গান গোৱাৰ মূল্য হৈছে 4-5 লাখ টকা। দীপলীনা ডেকাৰ এনিশাৰ গান গোৱাৰ মাননি হৈছে 3-4 লাখ টকা। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। লগতে যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।